কলগাছিয়ার এটা দুখৰ মাজতো গৌৰৱৰ দিন সাংবাদিক সকলে কলগাছিয়া বৃহত্তৰ অঞ্চলৰ সাংবাদিক সকলে যে আহ্বান জনাইছিল তাৰ প্ৰতি সহাৰি জনাই বৃহত্তৰ কলগাছিয়া অঞ্চলৰ হাজাৰ হাজাৰ মানুহ দলমত নিৰ্বিশেষে সকলো অংশৰ মানুহ আজি এটা অংশ গ্ৰহণ কৰিছে এটাই দাবী কলগাছিয়াত পূৰ্বতে মহকুমা আছিল তাক বিলুপ্ত কৰা হৈছে নতুনকে যি মন্দিয়া উপজেলা কৰা হৈছে তাৰ হদৰ ঠাই যাতে কলগাছিয়াত হয় কলগাছিয়াত সকলো ধৰণৰ আন্তঃগাঁথনি আছে আর কলগাছিয়া হয়েছে নতুনকে গঠিত মন্দিয়া উপজেলার প্রায় প্রাণকেন্দ্র উত্তর ভালে আপনার ভেড়াগাঁৱৰ পৰা আরম্ভ করে পেলায় আপনার দক্ষিণ ভেড়াগাঁৱৰ পৰা দক্ষিণ ফালে কলগাছিয়া 11 কিলোমিটার পশ্চিম ফালে চতালৰ পৰা 40 কিলোমিটার পূব ফালে মন্দিয়াৰ পৰা প্রায় 30 কিলোমিটার দক্ষিণ ফালে বাগবৰৰ পৰা 20 কিলোমিটার গতি গড়াইমাৰী অঞ্চল ইয়াতে আছে এই চাৰিওফালে দেখিলে কলগাছিয়া হয়েছে মন্দিয়া উপজেলার আটাইতকৈ ওচৰত থকা সকলোৰে সুবিধা থকা কেন্দ্ৰ আৰু কলগাছিয়াত ওচৰতে বিকল্প ৰাজ্যিক গাইপথ আছে সকলো সময়তে অহা যোৱা কৰিব পাৰি কলগাছিয়াৰ মাজেদি কলগাছিয়া হৈছে নামনি অসমৰ ৰাজধানী গতিকে এই কলগাছিয়াত উপজিলাৰ সদৰ ঘোষণা কৰিলে যি প্ৰশাসনিক ব্যৱস্থা তাক ৰাইজৰ ওচৰত চাপি আহিব ৰাইজৰ সুবিধা হ'ব আৰু সেই হিচাপতে কলগাছিয়া অঞ্চলৰ সকলো দল মত নিৰ্বিশেষে সকলোৱে মুখ্যমন্ত্ৰীৰ প্ৰতি আবেদন জনাইছোঁ মুখ্যমন্ত্ৰীয়ে যাতে দয়া কৰি আমাৰ কলগাছিয়াখন সদৰ হিচাপে ঘোষণা কৰে আৰু মুখ্যমন্ত্ৰীৰ প্ৰতি আমি কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ ধন্যবাদ কলগাছিয়া সাংবাদিক সন্থা আৰু আমাৰ কলগাছিয়াৰ সংবাদ কৰ্মীসকলৰ উদ্যোগত আজি কলগাছিয়াত আমাৰ সার্কল অফিচত এখন মেমোৰাণ্ডাম দিয়া হ'ল আৰু কলগাছিয়া মিনি ষ্টেডিয়ামৰ পৰা প্ৰচেছন কৰি আমি ইয়ালৈ আহিছিলোঁ হাজাৰ হাজাৰ ৰাইজ ওলাই আহিছে আজি কলগাছিয়াত আপোনালোক সকলে জানে ইতিমধ্যেই মন্দিয়াৰ হদৰ ঠাই কলগাছিয়াক ঘোষণা কৰাৰ কাৰণে এই আন্দোলন কাৰ্যসূচী লোৱা হৈছিল এখন আবেদন যাত্ৰা আমি কৰিছিলোঁ আমি প্ৰথমতে কলগাছিয়া সাংবাদিক সন্থা আৰু সংবাদকৰ্মীসকলক আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ যে তেখেতসকলে নেতৃত্ব লৈ আজি ইয়াতে হাজাৰ হাজাৰ ৰাইজক একত্ৰিত কৰি এখন স্মাৰক পত্ৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালৈ প্ৰেৰণ কৰিলে আমিও লগতে সহযোগ কৰিলোঁ আৰু দলমত নিৰ্বিশেষে স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীসমূহ ৰাইজ সৰ্বস্তৰৰ ৰাইজে ইয়াতে সহযোগ কৰিছে গতিকে আমি উপজিলাৰ কাৰ্যালয় কলগাছিয়া স্থাপন কৰাৰ কাৰণে বৃহত্তৰ কলগাছিয়া এলাকাৰ সাংবাদিকসকলে যিটো পদক্ষেপ লৈছে এটো হসাকৈ প্ৰশংসনীয় এটো নিশ্চয় সকলে ৰাইজে সাংবাদিকসকলৰ এই কাম প্ৰশংসা কৰিব আৰু তাৰ লগতে আজি আমি যিটো কাৰ্যসূচী দেখিবলৈ পাইছোঁ যে যেহেতু কলগাছিয়াত মন্দিয়া উপজিলাৰ কাৰ্যালয় ঘোষণা কৰিব লাগে এটা আপোনালোকে দাবী কৰিছে মাননীয় মুখ্যমন্ত্ৰীৰ ওচৰত আৰু এই ক্ষেত্ৰত মই এটা বস্তু ভাল লাগিছে যে আজি এই কাৰ্যসূচীৰ লগত মাননীয় মুখ্যমন্ত্ৰী জিন্দাবাদ আপোনালোকে দিছে এইটো হসাকৈ ভাল লাগিছে কাৰণ মুখ্যমন্ত্ৰী আজি আমাৰ এই যদি দিয়ে যদি তাহলে মুখ্যমন্ত্ৰী দিব এটা বিৰাট মিছিল আজি ইয়াত আয়োজন কৰিছিল অসমৰ মাননীয় মুখ্যমন্ত্ৰী শ্ৰীযুত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দেৱলৈ আমি এখন ইতিমধ্যে স্মাৰক পত্ৰ প্ৰেৰণ কৰিলোঁ আমাৰ কলগাছিয়া ৰাজহুৱা চক্ৰ বিষয়া ডাৱৰীয়া মেডামৰ হাতত সাংবাদিক বন্ধুসকলে এখন স্মাৰক পত্ৰ তেখেতৰ হাতত অৰ্পণ কৰিলে আৰু এই স্মাৰক পত্ৰৰ মূল বিষয়বস্তু হৈছে যে মন্দিয়া উপজিলাৰ সদৰ ঠাই কলগাছিয়া স্থাপন হ'ব লাগে তো আমি আশা ৰাখিছোঁ যে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাৱৰীয়াই কলগাছিয়া গোটেইখিনি কথা তেখেতে জানে তেখেতে ইয়াৰ আন্তঃগাঁথনি সম্পৰ্কে তেখেতে অৱগত যাতায়াত সম্পৰ্কেও তেখেতে অৱগত কলগাছিয়াত মন্দিয়া উপজিলাৰ সদৰ ঠাই হ'লে ৰাইজৰ সুবিধা হ'ব ইয়াত সকলো সুবিধা আছে গতিকে আমি আশা ৰাখিছোঁ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ